নমস্কাৰ, অসম কম্পিটিটিভ এক্সাম চেনেলটোলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। অসম চৰকাৰৰ সৰ্ববৃহৎ নিযুক্তি এছাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্টৰ গ্ৰেড থ্ৰী আৰু গ্ৰেড ফ'ৰ পদৰ পৰীক্ষাৰ কাৰণে আমি প্ৰিপাৰেশ্যন কৰি আছোঁ। আজিৰ এই ভিডিঅ'টোত অতি গুৰুত্বপূৰ্ণ কেইটামান কুৱেশ্যন এনচাৰ আলোচনা কৰিম। বিশেষকৈ জি এছৰ ওপৰত আমি ভিডিঅ'সমূহ আপোনালোকৰ কাৰণে দি আছোঁ। আমি কমপ্লিটলি জি এছৰ ফুল চিলেবাছ কভাৰ কৰিম। তাৰ কাৰণে আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ল'বলৈ নাপাহৰিব, যাতে সময়মতে ভিডিঅ'সমূহ পাব পাৰে। সপলম নকৈ ভিডিঅ'টো আৰম্ভ কৰিছোঁ। ফাৰ্ষ্ট কুৱেশ্যন আছে, মছজিদৰ চহৰ বুলি কোনখন চহৰক জনা যায়? মক্কা, চিকাগো, ঢাকা, বাহৰেইন। চ' অপশ্যনসমূহ কোৱাৰ লগে লগে আপোনালোকে কাৰেক্ট এনচাৰ যদি জানে কমেণ্ট বক্সত কমেণ্ট কৰিবলৈ একেবাৰে নাপাহৰিব, তেতিয়া আপোনালোকৰ এটা ৰিভিজন হৈ যাব। চ' ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন চি, ঢাকা। ঢাকা চহৰক মছজিদৰ চহৰ বুলি কোৱা হয়, মনত ৰাখিব। চ' আপোনালোকে যদি অসম চৰকাৰৰ সৰ্ববৃহৎ নিযুক্তি 26,441 গ্ৰেড থ্ৰী অথবা গ্ৰেড ফ'ৰ পদৰ পৰীক্ষাৰ কাৰণে আপোনালোকে প্ৰিপাৰেশ্যন কৰি আছে, এইখন গাইডবুকৰ জৰিয়তে আপোনালোকে প্ৰিপাৰেশ্যন কৰিব পাৰে। ইয়াতে আপোনালোকে চিলেবাছ অনুসৰি আটাইকেইটা বিষয়ৰ কুৱেশ্যন এনচাৰ অসমীয়াতে লাভ কৰিব। আগন্তুক এক্সামৰ কাৰণে যথেষ্টখিনি হেল্পফুল হ'ব। ডাউনলোড লিংক ডিচক্ৰিপশ্যন বক্সত দিয়া আছে, সেই লিংকত ক্লিক কৰি আপোনালোকে ডাউনলোড কৰি মোবাইলতে পঢ়িব পাৰিব। নেক্সট কুৱেশ্যন দিয়া আছে, উত্তৰ পূৰ্বাঞ্চলৰ কেইখন ৰাজ্যত ষষ্ঠ অনুসূচী প্ৰযোজ্য, অৰ্থাৎ উত্তৰ পূৰ্বাঞ্চলৰ কিমানখন ৰাজ্যত ষষ্ঠ অনুসূচী প্ৰযোজ্য হয়? অপশ্যন আছে 2খন, 3খন, 4খন, 5খন। ইয়াৰে শুদ্ধ উত্তৰ হ'ব অপশ্যন চি, 4খন জিলাত, উত্তৰ পূৰ্বাঞ্চলৰ 4খন জিলা নহয়, 4খন ৰাজ্যত ষষ্ঠ অনুসূচিত প্ৰযোজ্য হয়। নেক্সট কুৱেশ্যন দিয়া আছে, বায়ুমণ্ডলত নাইট্ৰজেনৰ শতকৰা পৰিমাণ কিমান? চ' গ্ৰেড ফ'ৰ পৰীক্ষাৰ কাৰণে অতি গুৰুত্বপূৰ্ণ এনেকুৱা ধৰণৰ কুৱেশ্যন। বায়ুমণ্ডলত নাইট্ৰজেনৰ শতকৰা পৰিমাণ কিমান? 68%, 44%, 78%, 58%। চ' ইয়াৰ শুদ্ধ উত্তৰ অপশ্যন চি, 78%, 78% বায়ুমণ্ডলত নাইট্ৰজেন থাকে আৰু অক্সিজেন থাকে 21%। চ' নেক্সট কুৱেশ্যন দিয়া আছে, ভাৰতবৰ্ষত গ্ৰাম্য বেংক আঁচনি গ্ৰহণ কৰা হয় কেতিয়া? ভাৰতবৰ্ষত গ্ৰাম্য বেংক আঁচনি গ্ৰহণ কৰা হৈছিল 1959, 1960, 1976, 1980। চ' ইয়াৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন চি, 1976, 1976 চনত ভাৰতবৰ্ষত গ্ৰাম্য বেংক আঁচনি গ্ৰহণ কৰা হৈছিল। নেক্সট কুৱেশ্যন দিয়া আছে, অসমত বিত্তীয় নিগম প্ৰতিষ্ঠা হৈছিল কেতিয়া? বিত্তীয় নিগম প্ৰতিষ্ঠা হৈছিল 1951, 1957, 1954, 1952। চ' ইয়াৰে কোনটো চনত অসমত বিত্তীয় নিগম প্ৰতিষ্ঠা হৈছিল, অতি গুৰুত্বপূৰ্ণ কুৱেশ্যন। যিসকলে শুদ্ধ উত্তৰ জানে কমেণ্ট বক্সত কমেণ্ট কৰিবলৈ একেবাৰে নাপাহৰিব। ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন চি, 1954, 1954 চনত অসমত বিত্তীয় নিগম প্ৰতিষ্ঠা কৰা হৈছিল। চ' নেক্সট কুৱেশ্যন আছে, ভাৰতীয় সংসদৰ উচ্চ সদনখন হৈছে বিধানমণ্ডল, বিধান পৰিষদ, ৰাজ্যসভা, লোকসভা। ইয়াৰে কোনখন ভাৰতীয় সংসদৰ উচ্চ সদন বুলি কোৱা হয়? ইয়াৰ কাৰেক্ট এনচাৰ অপশ্যন চি, ৰাজ্যসভা হৈছে ভাৰতীয় সংসদৰ উচ্চ সদন। তাৰপিছৰ কুৱেশ্যন দিয়া আছে, ভাৰতীয় সংসদৰ উচ্চ সদন ৰাজ্যসভাৰ সদস্য সংখ্যা, অৰ্থাৎ উচ্চ সদনৰ সদস্যৰ সংখ্যা কিমান? 250, 238, 545, 547। ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন এ, 250, অৰ্থাৎ ভাৰতীয় সংসদৰ উচ্চ সদনত ৰাজ্যসভাৰ সদস্যৰ সংখ্যা হৈছে 250। তাৰপিছৰ কুৱেশ্যন দিয়া আছে, উত্তৰ আৰু দক্ষিণ কোৰিয়াৰ মাজত থকা সীমান্তৰ ৰেখাডালৰ নাম কি? অপশ্যন আছে 38নং পেৰেলাল, ডুৰাণ্ট লাইন, ৰেডক্লিফ লাইন, মেকমোহন লাইন। চ' ইয়াৰে কোনডাল ৰেখা উত্তৰ আৰু দক্ষিণ কোৰিয়াৰ মাজত অৱস্থিত, মানে সীমান্তত আছে? ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন এ, 38নং পেৰেলাল হৈছে উত্তৰ আৰু দক্ষিণ কোৰিয়াৰ মাজত থকা সীমান্ত ৰেখা। চ' নেক্সট কুৱেশ্যন দিয়া আছে, ডুৰাণ্ট লাইন কোন দুখন দেশৰ মাজত অৱস্থিত? এনেকুৱা ধৰণৰ কুৱেশ্যনসমূহ আপোনালোকে চাবই লাগিব। কিছুমান ইম্পৰ্টেণ্ট দেশ হওক আপোনালোকৰ, ধৰক যেনে আন্দামান নিকোবৰ দ্বীপপুঞ্জৰ কোনডাল ৰেখাই পৃথক কৰিছে, এনেকুৱা ধৰণৰ কুৱেশ্যন আপোনালোকে চাব। যিকোনো এটা নহয় এটা আপোনালোকক খুব সুধি থাকে এক্সামবিলাকত। চ' ডুৰাণ্ট লাইন কোন দুখন দেশৰ মাজত অৱস্থিত? অপশ্যন আছে ভাৰত চীন, ভাৰত পাকিস্তান, ভাৰত নেপাল, ভাৰত আফগানিস্তান। ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন ডি, ভাৰত আৰু আফগানিস্তানৰ মাজত যিডাল ৰেখা আছে আৰু বা ভাৰত বা আফগানিস্তানৰ মাজত যি পৃথক কৰিছে, সেই ৰেখাডালৰ নাম আছে ডুৰাণ্ট লাইন। আপোনালোকৰ কুৱেশ্যনটো বিভিন্ন ধৰণে আহিব পাৰে। ভাৰত আফগানিস্তানৰ মাজত থকা যিডাল লাইন আছে, সেই ৰেখাডালৰ নাম কি? ডুৰাণ্ট লাইন। বা ডুৰাণ্ট লাইন কোন দুখন দেশক দুটা ভাগত ভাগ কৰে বা পৃথক কৰিছে, সেইটো হ'ব ডুৰাণ্ট লাইনতে হ'ব। চ' আপোনালোকে কুৱেশ্যনটো বিভিন্ন ধৰণে চাব লাগিব। চ' নেক্সট কুৱেশ্যন আছে, হৰ্ষচৰিত আৰু কাদম্বৰী পুথি দুখন কোনে লিখে?
আর্যভট্ট বানভট্ট চাণক্য সো হর্ষচৰিত কাদম্বৰী কোনে লিখিছিল ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন চি বানভট্টই হর্ষচৰিত আৰু কাদম্বৰী এই গ্ৰন্থ দুখন লিখিছিল আৰু আপোনালোকৰ যিকোনো এখন গ্ৰন্থ আপোনালোকৰ আহিবই যিকোনো কম্পিটিটিভ এক্সামত গতিকে আপোনালোক গ্ৰন্থ বুকছ এণ্ড অথৰ্ছসমূহ ইম্পৰ্টেণ্ট দিব লাগিব সো নেক্সট কুৱেশ্যন দিয়া আছে সবৰমতী আশ্ৰমখন ক'ত অৱস্থিত অসম ৰাজস্থান গুজৰাট ইয়াৰ শুদ্ধ উত্তৰ অপশ্যন চি সবৰমতী আশ্ৰম গুজৰাটত অৱস্থিত নেক্সট কুৱেশ্যন দিয়া আছে ভাৰত চৰকাৰে 1988 চনত দেশৰ দ্বিতীয় ৰাষ্ট্ৰীয় জলপথ হিচাপে স্বীকৃতি দিয়া নাব্য জলপথ অৰ্থাৎ ভাৰত চৰকাৰে 1988 চনত স্বীকৃতি দিয়া দেশৰ দ্বিতীয় ৰাষ্ট্ৰীয় জলপথ কোনটো অপশ্যনসমূহ আছে ব্ৰহ্মপুত্ৰৰ নাব্য জলপথ বৰাকৰ নাব্য জলপথ সোৱণশিৰিৰ নাব্য জলপথ গংগাৰ নাব্য জলপথ ইয়াৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন এ ব্ৰহ্মপুত্ৰৰ নাব্য জলপথ 1988 চনত ভাৰত চৰকাৰে দেশৰ দ্বিতীয়টো ৰাষ্ট্ৰীয় জলপথ হিচাপে স্বীকৃতি দিছে মনত ৰাখিব সো নেক্সট কুৱেশ্যন দিয়া আছে অসমৰ মাজেদি যোৱা আটাইতকৈ দীৰ্ঘ দূৰত্বৰ ৰাষ্ট্ৰীয় ঘাইপথটোৰ নাম কি অৰ্থাৎ আটাইতকৈ দীঘল দৈৰ্ঘ্যৰ ৰাষ্ট্ৰীয় ঘাইপথটোৰ নাম কি অসমৰ মাজেদি যোৱা অপশ্যন আছে 37 নং ৰাষ্ট্ৰীয় ঘাইপথ 31 নং ৰাষ্ট্ৰীয় ঘাইপথ 39 নং ৰাষ্ট্ৰীয় ঘাইপথ 32 নং ৰাষ্ট্ৰীয় ঘাইপথ সো ইয়াৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন এ 37 নং ৰাষ্ট্ৰীয় ঘাইপথ হৈছে অসমৰ মাজেদি যোৱা আটাইতকৈ দীঘল ৰাষ্ট্ৰীয় ঘাইপথ দীঘল দূৰত্বৰ ৰাষ্ট্ৰীয় ঘাইপথ 37 নং ৰাষ্ট্ৰীয় ঘাইপথ সো নেক্সট কুৱেশ্যন দিয়া আছে অসমত সৰ্বপ্ৰথম কেতিয়া ৰেল সেৱা আৰম্ভ হয় 1974 1883 1884 1888 সো কিমান চনত অসমত সৰ্বপ্ৰথম পোনপ্ৰথমবাৰৰ কাৰণে ৰেল সেৱা আৰম্ভ হৈছিল ইয়াৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন চি 1884 1884ত অসমত প্ৰথমবাৰৰ কাৰণে ৰেল সেৱা আৰম্ভ হৈছিল সো আজিৰ ভিডিঅ'টো আমি এইখিনিতে শেষ কৰিছোঁ সো আপোনালোকে আগলৈ ভিডিঅ'সমূহ পাই থাকিবৰ কাৰণে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বলৈ একেবাৰে নাপাহৰিব আনহাতে আপোনালোকে অসম চৰকাৰৰ সৰ্ববৃহৎ নিযুক্তি 26,441 পদত নিজৰ নামটো যদি আপোনালোকে অন্তৰ্ভুক্ত কৰিম বুলি ভাবিছে তেনেহ'লে আপোনালোকৰ ভাল প্ৰিপাৰেশ্যন লাগিব আৰু ভাল প্ৰিপাৰেশ্যনৰ কাৰণে আপোনালোকে এইখন গাইডবুকৰ জৰিয়তে প্ৰিপাৰেশ্যন এটা কৰিব পাৰিব অলপ হ'লেও উপকৃত হ'ব পাৰিব ডাউনলোড লিংক ডিচক্ৰিপশ্যন বক্সত দিয়া আছে সেই লিংকত ক্লিক কৰি আপোনালোকে ডাউনলোড কৰি ল'ব পাৰিব ধন্যবাদ